নমস্কাৰ বন্ধুসকল এই ভিডিঅ'টোত আমি ডিচেম্বৰ মাহৰ কাৰেণ্ট এফেয়াৰ্ছসমূহ আলোচনা কৰিম আৰু তাৰ শেষত আমি মাৰ্চ মাহৰ কিছুমান কাৰেণ্ট এফেয়াৰ্চৰ এম চি কিউ আমি এই ভিডিঅ'টোত যোগান ধৰিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু যিসকল ষ্টুডেণ্টে গৈছিলে যে তেওঁলোকক অসমীয়া ভাষাটো কাৰেণ্ট এফেয়াৰ্ছ দিব লাগে তো তাৰ বাবে মই অসমীয়াটো তেওঁলোকে বুজি পোৱাকৈ এই কাৰেণ্ট এফেয়াৰ্ছ দিবলৈ চেষ্টা কৰিছোঁ গতিকে আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যি ফাৰ্ষ্ট টপিকটো হৈছে আছাম সাহিত্য সভাৰ ওপৰত আৰু ইয়াৰ বিষয়ে আমি চাওঁ আহক আছাম সাহিত্য় সভা ওৱান জিৰ' ছেভেন ফাউণ্ডেশ্যন ডে' চেলিব্ৰেটেড ইন শিৱসাগৰ ডিষ্ট্ৰিক্ট অসম সাহিত্য সভাৰ এশ সাততম প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছিলে শিৱসাগৰ জিলাত আৰু ইয়াৰ যিটো মত মানে ইয়াৰ যিটো শ্লোগান সেইটো হৈছে কি চিৰ চেনেহী মোৰ ভাষাজনী আৰু এই যিটো চিৰ চেনেহী মোৰ ভাষাজনী নামৰ গীতটি আছে এই গীতটো কোনে ৰচনা কৰিছিল ইট ৰিটেন বাই মিত্ৰদেৱ মহন্ত মিত্ৰদেৱ মহন্তই এই গীতটি ৰচনা কৰিছিলে আৰু অসম সাহিত্য সভাৰ বৰ্তমান প্ৰেছিডেণ্ট কোন হয় ডক্টৰ সূৰ্যকান্ত হাজৰিকা আৰু যিসকল ষ্টুডেণ্টে অসমীয়াত তেওঁলোকে ভিডিঅ' লাগে বুলি কৈছিলে তেওঁলোকৰ বাবে মই অসমীয়াটো ইয়াক দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে এইখিনি পঢ়ি ল'ব এতিয়া আমি অসম সাহিত্য সভাৰ বিষয়ে কিছুমান তথ্য জানি লওঁ আহক ইয়াৰ আগৰ কাৰেণ্ট এফেয়াৰ্চ ভিডিঅ'টোত মই বড়ো সাহিত্য সভাৰ বিষয়ে কিছুমান তথ্য যোগান ধৰিছিলোঁ আৰু এতিয়া আমি চাওঁ আহক অসম সাহিত্য সভাৰ বিষয়ে ইট ৱাজ ফাউণ্ডেড ইন নাইনটিন চেভেনটি দ্য মেইন অবজেক্ট ইজ টু প্ৰমট দ্য লিটাৰেচাৰ এণ্ড কালচাৰ অফ আছাম অসম সাহিত্য সভাৰ স্থাপন কেতিয়া হৈছিলে ঊনৈছশ সোতৰ চনত আৰু ইয়াৰ মুখ্য যিটো অবজেক্টিভ সেইটো কি অসমৰ সাহিত্য আৰু সংস্কৃতিক প্ৰমোট কৰা দ্য হেড কোৱাৰ্টাৰ অফ আছাম সাহিত্য সভা ইজ এট যোৰহাট ডিষ্ট্ৰিক্ট অসম সাহিত্য সভাৰ হেড কোৱাৰ্টাৰ বা মুখ্য কাৰ্যালয় ক'ত অৱস্থিত যোৰহাট জিলাত আৰু এই সাহিত্য সভাৰ প্ৰথমখন অধিৱেশনত কেতিয়া অনুষ্ঠিত হৈছিল ডিচেম্বৰ মাহৰ ঊনৈছশ সোতৰ চনত আৰু সেই প্ৰথমখন অধিৱেশনৰ সভাপতি কোন আছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশনৰ সাধাৰণ সম্পাদক কোন আছিলে সুধিলে শৰত চন্দ্ৰ গোস্বামী আৰু এই অসম সাহিত্য সভা সংগঠনটো প্ৰথমতে কি বুলি জনা হৈছিলে অসমীয়া ভাষা উন্নতি সাধনী সভা এই সংগঠনটো এতিয়া জন্ম হৈছিলে স্থাপন কৰাইছিলে আমি চাওঁ আহকেমী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ বিষয়ে সাহিত্য একাডেমী এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ আমাৰ অসমৰ পৰা দুহেজাৰ তেইশ চনত কিমানজনে লাভ কৰিছে এই বতাহ টুটেল তিনিজন পাৰ্চনেলিটিয়ে আৰু সেইকেইজন কোন হয় চাওঁ আহক ডক্টৰ প্ৰণৱজ্যোতি ডেকা নন্দেশ্বৰ দৈমাৰী আৰু যুধবীৰ ৰাণা আৰু তেওঁলোকৰ হৈছে চাহ হওক ফ'ৰ হিষ্ট শ্বৰ্ট ষ্টৰী কালেকশ্যন ডক্টৰ প্ৰণৱজ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্প তেওঁৰ এই শ্ৰেষ্ঠ গল্পৰ নামত শ্বৰ্ট ষ্টৰী কালেকশ্যনখনৰ বাবে তেওঁ এই সাহিত্য একাডেমী বঁটাটো লাভ কৰিবলৈ সক্ষম হৈছে আৰু নন্দেশ্বৰ দৈমাৰী তেওঁ বড়ো ভাষাত এখন কিতাপ লিখিছিলে শ্বৰ্ট ষ্টৰী সেইখন আছিলে কি জিঅ চাফাৰ্ণিক দৌ খান এই কিতাপখনৰ বাবে আৰু তৃতীয়জন হৈছে যুধাবীৰ ৰাণা আৰু তেওঁ লিখিছিলে কি নেপালী ভাষাত আৰু সেই কিতাপখনৰ নাম কি আছিলে নেপালী লোক সাহিত্য ৰা লোক সংস্কৃতিৰ পৰিচয় আৰু এই সাহিত্য একাডেমী বঁটাৰ উপৰিও আৰু কেইটামান সাহিত্য একাডেমী প্ৰদান কৰা বঁটা আছে সেইকেইটা হৈছে সাহিত্য একাডেমী বাল্ব সাহিত্য পুৰস্কাৰ এই ফটো কেইখন চাওক অসমীয়া ভাষাত সাহিত্য একাডেমী বাল্ব সাহিত্য পুৰস্কাৰ কোনে লাভ কৰিছে শ্ৰী ৰথীন্দ্ৰ নাথ গোস্বামী ঠিক সেইদৰে বড়ো ভাষাত এই সাহিত্য একাডেমী বাল পুৰস্কাৰ লাভ কৰিছে আপুনি শ্ৰীমতী প্ৰতিমা নন্দী নাৰ্জাৰী ঠিক সেইদৰে সাহিত্য একাডেমী য়োগা পুৰস্কাৰ যিটো আছে ইয়াক অসমীয়া ভাষাত লাভ কৰিছে আপুনি শ্ৰী জিণ্টু গীতাৰ্থ আৰু তেওঁ কিতাপখন কি আছিলে মন মৰা তৰা আৰু তাৰপিছত বড়ো ভাষাত সাহিত্য একাডেমীৱা পুৰস্কাৰ কোনে লাভ কৰিছিলে শ্ৰীমতী মইনাশ্ৰী দৈমাৰী ঠিক সেইদৰে আৰু নেপালী ভাষাত আছিলে কোনে লাভ কৰিছিলে নেইনা অধিকাৰী এইখিনি আপোনালোকে চাই ল'ব বহুতকেইখন চাওক এইজন হৈছে ডৰ প্ৰণৱজ্যোতি ডেকা আৰু তেখেতৰ শ্ৰেষ্ঠ গল্প ডক্টৰ প্ৰণৱজ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্প এই গল্পখনৰ বাবে তেওঁ এই সাহিত্য একাডেমী বঁটাটো লাভ কৰিছিল ঠিক সেইদৰে শ্ৰীনন্দেশ্বৰ দৈমাৰী তেওঁ এই বড়ো ভাষাত লিখা জিঅ সফৰ্ণী দাসোন এই কিতাপখনৰ বাবে লাভ কৰিছিল আৰু শ্ৰীযুদ্ধবীৰ ৰাণা তেওঁ নেপালী লোক সাহিত্যৰ লোক সংস্কৃতিৰ পৰিচয় এই প্ৰবন্ধখনৰ বাবে নেপালী ভাষাত তেওঁ লাভ কৰিছিলে সাহিত্য একাডেমী বঁটা এতিয়া আমি সাহিত্য একাডেমীৰ বঁটাৰ বিষয়ে কিছুমান চাওঁ আহক আৰু সাহিত্য একাডেমী যিটো বঁটা প্ৰদান কৰা হয় আৰু সেই বঁটাটো কোনে প্ৰদান কৰা সাহিত্য একাডেমী নামৰ এটা সংগঠনে আৰু এই সংগঠনটো কেতিয়া স্থাপন কৰা হৈছিলে ইট ৱাজ এষ্টাব্লিছ ইন নাইনটিন ফিফটি ফ'ৰ ঊনৈছশ চৌন্ন চনত ইয়াক গঠন কৰাইছিলে ইট ইজ দ্য ছেকেণ্ড হায়েষ্ট লিটাৰৰী অনাৰ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আফটাৰ জ্ঞানপীঠ এৱাৰ্ড আৰু ই হৈছে ভাৰত চৰকাৰৰ দ্বিতীয় সৰ্বোত্তম বা সৰ্বোচ্চ সাহিত্যিক বঁটা আৰু আমাৰ ভাৰতৰ আটাইতকৈ সৰ্বোচ্চ সাহিত্যিক বঁটাটো হৈছে কি জ্ঞানপীঠ এৱাৰ্ড বা জ্ঞানপীঠ বঁটা তাৰপিছতে দ্বিতীয়টোত কি আছে সাহিত্য একাডেমী বঁটা দ্য এৱাৰ্ড ইজ প্ৰেজেণ্টেড ইন দ্য ফৰ্ম অফ এ ং এণ্ড ইনগ্ৰেভ কপাৰ লাখ ৰুপিটো কি প্ৰদান কৰা হয় চাদৰ দিয়া হয় এক লাখ টকাৰ আৰু এই যিটো সাহিত্য একাডেমী বঁটা ডিজাইন আছে ইয়াক কোনে ডিজাইন কৰিছিল ইণ্ডিয়ান ফিল্ম মেকাৰ চেত্ৰজিত ইজ দ্য ডিজাইনাৰ অফ দ্য ফ্লাগ এৱাৰ্ডেড বাই সাহিত্য একাডেমী সাহিত্য একাডেমী প্ৰদান কৰা এই যিটো বঁটা আছে এই বঁটাটো কোনে ডিজাইন কৰিছিলে আমাৰ ভাৰতবৰ্ষৰ এজন বিখ্যাত ফিল্ম নিৰ্মাতা সত্যজিত ৰায় সাহিত্য একাডেমী বঁটা টুটেল চৌবিশটা ভাষাত দিয়া হয় আৰু সেই চৌবিশটাৰে তাৰে বাইশটা আমাৰ সংবিধানত থকা শ্বেডিউল লেংগুৱেজৰ ওপৰত দিয়া হয় আৰু তাৰে দুটা যি আছে সেয়া ইংলিছ আৰু ৰাজস্থানী ইংৰাজী আৰু ৰাজস্থানী ভাষাৰ দুটা ভাষাত দিয়া হয় অসমীয়াত ইয়াক যোগান ধৰা হৈছে সাহিত্য সাহিত্য একাডেমীৰ বঁটাৰ বিষয়ে ইয়াক ঊনৈছশ চৌন্ন চনত প্ৰতিষ্ঠা কৰা হৈছিলে ই ভাৰত চৰকাৰৰ দ্বিতীয় সৰ্বোচ্চ সাহিত্যিক সন্মান হয় আৰু এই বঁটাটোত কি কি থাকে এক লাখ টকা চাদৰ এটা এখন কাপৰ ফলক আৰু ইয়াক কোনে ডিজাইন কৰিছিলে সেইটো লিখা হৈ আছে আপোনালোকে পঢ়ি ল'ব এইখিনি আমি চাওঁ আহক শ্বহীদ দিৱসৰ বিষয়ে আমি সকলোৱে শুনিছো আমাৰ অসমত এই দহ ডিচেম্বৰ তাৰিখটোত শ্বহীদ শ্বহীদ দিৱস হিচাপে পালন কৰে আৰু এই শ্বহীদ দিৱসৰ তাৎপৰ্য কিনো আমি চাওঁ আহক শ্বহীদ দিৱস ইজ অবজাৰ্ভ অন দী অৱা ফাৰ্ষ্ট মাৰ্টেৰ অফ আছামেণ্ট খৰ্গেশ্বৰ তালুকদাৰ হু ৱাজ কিল্ড অন নাইনটিন কিহৰ কাৰণে পালন কৰা হয় আমাৰ অসম আন্দোলনৰ প্ৰথম যিজন শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ এই খৰ্গেশ্বৰ তালুকদাৰৰ মৃত্যু বাৰ্ষিকীৰ এই দহ ডিচেম্বৰ দিনটো অসমত শ্বহীদ দিৱস হিচাপে পালন কৰা হয় আৰু অসম আন্দোলন কি হয় নহয় তাৰ বিষয়ে চাওঁ আহক ইন নাইটিনটি এইট দেৰ আৰাডেন ডেট অফ লোকসভা এম পি ফ্ৰম মঙ্গলদৈ কনষ্টিটুৱেঞ্চিৰ হীৰালাল পটোৱাৰী মাইগ্ৰেণ্টছ হু হেড গটাৰ নেমছ ইনৰোল্ড ইন দ্য ভোটাৰ লিষ্টি এইট চনত কি হ'ল এই মংগলদৈ লোকসভা সমষ্টিৰ যিজন সাংসদ হীৰাল পাটোৱাৰ আকস্মিক মৃত্যু হ'ল আৰু তেওঁৰ মৃত্যু হোৱাৰ বাবে কি হ'ল সেই মংগলদৈ সমষ্টিত পুনৰ লোকসভাৰ মানে বাই ইলেকশ্যন পুনৰ পাতিবলগীয়া হ'ল আৰু যেতিয়া ইলেকশ্যনৰ সময় হ'ল আৰু যেতিয়া ভোটাৰ লিষ্ট তৈয়াৰ কৰিলে তেতিয়া দেখিলে যে তেৰ লাখ অবৈধ ভোটাৰে তাত তেওঁলোকৰ নাম ইনৰোল কৰিছে তো তেতিয়া কি হ'ল অল আছাম ষ্টুডেণ্টছ ইউনিয়ন মানে আছোঁ আৰু যিটো এটা লোকেল অৰ্গেনাইজেশ্যন আছিলে অল আছাম গণ সংগ্ৰাম পৰিষদ বুলি এই দুয়োটাই লগ লাগি পেলাই এটা এজুকেশ্যন মুভমেণ্ট কৰিলে এটা আন্দোলন ষ্টাৰ্ট কৰিলে আৰু তেওঁলোকে কি ডিমাণ্ড কৰিলে যে দে ডিমাণ্ড ফৰ আডেণ্টিফিকেশ্যন এণ্ড ডিপ'ৰ্টেশ্যন অফ ইলিগেল মাইগ্ৰেণ্টছ আউট অফ আছাম আৰু তেওঁলোকে এইটো ডিমাণ্ড কৰিলে দাবী কৰিলে যে যিবোৰ মাইগ্ৰেন্টছ আছে তেওঁলোকক আইডেণ্টিফাই কৰা যাওক মানে তেওঁলোকক চিনাক্ত কৰা যাওক আৰু অসমৰ পৰা বহিষ্কাৰ কৰা যাওক মেনিজ আৰু বহু ষ্টুডেণ্টে ইয়াত বহু ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ পঢ়া শুনা এৰি এই আন্দোলনৰ যোগদান কৰিছিলে আৰু সেই আন্দোলনতে আমাৰ অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ তেওঁৰ এই আন্দোলনত শ্বহীদ হৈছিলে এবাউট এইট ছিক্সটি ষ্টুডেণ্ট এণ্ড প্ৰটেষ্টৰ ইন দ্য প্ৰটেষ্ট আৰু চৰকাৰী তথ্য মতে আঠশ ষাঠিজন ছাত্ৰ ছাত্ৰীকে ধৰি প্ৰতিষ্ঠানৰ ইয়াত মৃত্যু হৈছিল বুলি কোৱা হৈছিল অসমীয়াত লিখা হৈছে অসম আন্দোলনৰ বিষয়ে কেনেকৈ অসম আন্দোলন ষ্টাৰ্ট হৈছিলে তাৰপিছত তালুকদাৰৰ কিহৰ কাৰণে শ্বহীদ হৈছিলে ইয়াত এইখিনি ইয়াত উল্লেখ কৰাই আপোনালোকে এই ভিডিঅ'টো চালেই গম পাব এই ইয়াৰ ইংলিছ পাৰ্টটো চালেই গম পাব এতিয়া আমি চাওঁ আহক অসম চুক্তিৰ বিষয়ে অসমত শেষ হৈ থকা অসম আন্দোলনৰ অৱশেষত কি হৈছিলে অসম চুক্তি হৈছিলে মানে আছাম একৰ্ড এইটো আছে মেমৰেণ্ডম অফ ছেটেলমেণ্ট চাইন বাই গভমেণ্ট অফ ইণ্ডিয়া এন আচাম এণ্ড অল আচাম ষ্টুডেণ্টছ ইউনিয়ন এণ্ড অল আছাম গণ সংগ্ৰাম পৰিষদ অন নিউ দেলহী অন আগষ্ট ফিফটিন এইটি ফাইভ অসম চুক্তি কেতিয়া হৈছিলে পোন্ধৰ আগষ্ট ঊনৈশশ পঁচাশী চনত আৰু ই কি হয় অসম চৰকাৰ ভাৰত চৰকাৰ অসম ছাত্ৰ সন্থা আৰু সদৌ অসম গণ সংগ্ৰাম পৰিষদ এইকেইটা সংগঠনৰ মাজত এটা চুক্তি সেইটো হৈছে অসম চুক্তি আৰু সেই চুক্তিখনৰ প্ৰভিজন কি আছিল এই চুক্তিখনৰ মতে ফৰেনাৰ্ছ হু হেড এণ্টাৰ আছাম বিফৰ ফাৰ্ষ্ট জানুৱাৰী নাইনটিন ছিক্সটি চিক্স এণ্ড বিন অৰ্ডিনেৰলি ৰেচিডেণ্ট ইন দ্য ষ্টেট উড হেভ অল দ্য ৰাইট এণ্ড অব্লিগেশ্যনছ অফ দ্য ইণ্ডিয়ান চিটিজেন আৰু ইয়াত উল্লেখ আছে যে যিসকল শৰণাৰ্থীয়ে এক জানুৱাৰী ঊনৈছশ ছয়ষষ্ঠি চনৰ আগতে অসমত প্ৰৱেশ কৰিছে তেওঁলোকে ভাৰতৰ বাকী নাগৰিকসকলৰ সমানে সকলো অধিকাৰ তেওঁলোকে লাভ কৰিব আকৌ তেওঁলোকে উল্লেখ কৰিছে যে ফৰেনাৰ্ছ হু হেড এণ্টাৰ দ্য ষ্টেট বিটুইন ফাৰ্ষ্ট জানুৱাৰী নাইনটিন ছিক্সটি ছিক্স এণ্ড উড নট বি এব টু ভোট ফৰ টেন ইয়াৰ্ছ মানে যিসকল শৰণাৰ্থীয়ে ঊনৈছশ ছয়ষষ্ঠি চনৰ পৰা ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ ভিতৰত প্ৰৱেশ কৰিছে তেওঁলোকে বাকী সকলোবোৰ অধিকাৰেই লাভ কৰিব নাগৰিকৰ সমান কিন্তু তেওঁলোকে দহ বছৰলৈ ভোট প্ৰদান কৰিব নোৱাৰিব আকৌ তাতে কোৱা হৈছে যে মাইগ্ৰেন্ট ড'জ হু হেড ডান চ' আফটাৰ নাইনটিনাৰ্চ ইয়াত উল্লেখ কৰাই যে ঊনৈশশ এসত্তৰ চনৰ পিছত যিসকল শৰণাৰ্থীয়ে অসমত প্ৰৱেশ কৰিব তেওঁলোকক বিদেশী বুলি গণ্য কৰা হব আৰু তেওঁলোকক বহিষ্কাৰ কৰা হব এইখন আমাৰ ভাৰতবৰ্ষৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী আৰু এই সংগঠনৰ নেতাসকল তেওঁলোকে লগ লাগি এই চুক্তিটো তেওঁলোকে স্বাক্ষৰ কৰিছিলে যিসকলে এই ইংলিছৰ লিখাখিনি তেওঁলোকে বুজি পোৱা নাই তেওঁলোকে এই অসমীয়া খিনি লিখি লব তেওঁলোকে এই নোট বনাব পাৰিব এই অসমীয়া খিনিৰ পৰা আৰু অসম চুক্তি কেতিয়া হৈছিলে ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত এয়া মনত ৰাখিব এইবোৰ পৰীক্ষাত প্ৰায় আহি থকা প্ৰশ্ন হয় আৰু কাৰ কাৰ মাজত হৈছিলে অসম সদৌ অসম ছাত্ৰ সন্থা সদৌ অসম গণ সংগ্ৰাম পৰিষদ আৰু আমাৰ ভাৰত চৰকাৰৰ মাজত হৈছিলে আৰু সেই প্ৰভিজনবিলাক কি কি ইয়াতে লিখা হৈ আছে আপোনালোকে ইয়াতে পঢ়ি চাব ইউ এন ব্ৰহ্ম মানে উপেন্দ্ৰনাথ ব্ৰহ্ম আৰু এই উপেন্দ্ৰনাথ ব্ৰহ্মৰ নামত এটা বঁটাও প্ৰদান কৰা হয় আৰু দুহেজাৰ তেইছ চনত এই বঁটা বিজয়ী কোন হয় চাওঁ আহক ছোনম ৱাংচুক অফ লাডাখ হেজবেণ্ড এৱাৰ্ডেড উইথ ডেট টুৱেণ্টি উপেন্দ্ৰনাথ ট্ৰমৰ ছ'লজাৰ অফ হিউমিনিটি এৱাৰ্ড তো এই বঁটাটো দুহেজাৰ তেইছ চনৰ কোনে লাভ কৰিছে সোণম ৱাংচুক আৰু তেওঁ ক'ৰ বাসিন্দা হয় লাডাখৰ আৰু যিখন আমাৰ বলিউড থ্ৰী ইডিয়েট মুভি আছে থ্ৰী ইডিয়েট মুভিখনৰ যিজন মেইন কেৰেক্টাৰ আছিল মেইন কেৰেক্টাৰজন এই সোণম ৱাংচুকৰ জীৱনৰ ওপৰতে লোৱা হৈছে বুলি কোৱা হৈছিল আৰু তেওঁ কিহৰ কাৰণে এই বঁটাটো প্ৰদান কৰা হৈছিলে ফৰ হিজ ইংমেন্স কণ্ট্ৰিবিউচন টুৱাৰ্ড এডুকেশ্যনেল ৰিফৰ্মছ ছাষ্টেইনেবল চেন্স প্ৰিজাৰ্ভেশ্যন অফ এনভাইৰণমেণ্ট এণ্ড হিজ এনাৰ্জি চেভিং প্ৰিন্সিপালছ এণ্ড আইডিয়াছ সোনম মহস্কৰ দ্বাৰা কিছুমান প্ৰিন্সিপাল বা আইডিয়া প্ৰদান কৰাইছিলে যাৰ দ্বাৰা আমাৰ এনাৰ্জি ছেভিং বা আমাৰ এনভাইৰমেণ্ট বা আমাৰ পৰিৱেশৰ সংৰক্ষণ বা শৈক্ষিক ক্ষেত্ৰত ৰিফৰ্মছৰ ক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ আইডিয়া তেওঁ আগবঢ়াই আহিছে আগৰ পৰাই তো তাৰ বাবে তেওঁক এই বঁটাটো প্ৰদান কৰা হৈছে আৰু এই আৰু এই ইউ এন ব্ৰহ্মা এৱাৰ্ডটো কোনে প্ৰদান কৰে দ্য ইউ এন ব্ৰহ্মা ট্ৰাষ্ট এণ্ড অল বড়ো ষ্টুডেণ্টছ ইউনিয়ন মানে আপছু সদৌ অসম বড়ো ছাত্ৰ সন্থা আৰু ইউ এন ব্ৰহ্ম ট্ৰাষ্ট এই দুয়োটা সংগঠনে মিলি এই বঁটাটো প্ৰদান কৰে আপোনালোকে পঢ়ি ল'ব এইটো অসমীয়াত ইউ এন ব্ৰহ্ম বঁটাৰ বিষয়ে আমি যেতিয়া পঢ়িলোঁ ইউ এন ব্ৰহ্ম এৱাৰ্ডৰ বিষয়ে এই ইউ এন ব্ৰহ্মনো কোন হয় এইটো আমি চাওঁ আহক ই ৱাজ এন ইণ্ডিয়ান বড়ো ছ'চিয়েল এক্টিভিষ্ট এণ্ড দ্য ফৰ্মাৰ প্ৰেচিডেণ্ট অফ অল বড়ো ষ্টুডেণ্ট ইউনিয়ন আৰু ইউ এন ব্ৰহ্ম কোন হয় আমাৰ ভাৰতৰ এজন বড়ো ছ'চিয়েল এক্টিভিষ্ট হয় আৰু সদৌ অসম বড়ো ছাত্ৰ সন্থাৰ এজন পূৰ্বৰ এজন প্ৰাক্তন প্ৰেছিডেণ্ট মানে সভাপতি আছিলে ইউ এন ব্ৰহ্ম ৱাজ বৰ্ণ ইন কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আছাম দ্য টাইটেল অফ বড়োফা বা গাৰ্জেন অফ বড়ো ৱাজ পষ্টুমাচলি গিভেন অন এইথ মে নাইটিন নাইণ্টি আৰু ইউ এন ব্ৰহ্মক কি টাইটেল দিয়া হৈছিলে গাৰ্জেন অফ বড়ো মানে বড়োসকলৰ অভিভাৱক বা পিতৃ মাতৃস্বৰূপ আৰু তাক বড়ো ভাষাত কি বুলি কোৱা হয় বডোফা বুলি কোৱা হয় আৰু এই বডোফা টাইটেলটো কেতিয়া দিয়া হৈছিলে এইট মে নাইনটিন নাইণ্টি আঠ মে ঊনৈশশ নব্বৈ চনত টাইটেলটো তেওঁক প্ৰদান কৰা হৈছিলে ইথ ইয়েৰ অন দ্য এনিভাৰ্চাৰী অফ ইছ ডেথ উইচ ইজ কল্ড বডোফা ডে আৰু তেখেতৰ যিটো মৃত্যু দিৱস সেই মৃত্যু দিৱসটোক বডোফা ডে হিচাপে তেওঁলোকে উদযাপন কৰে প্ৰজেক্ট পঢ়ৰি প্ৰজেক্ট পঢ়ৰিনো কি হয় চাওঁ আহ ইন দ্য ইয়াৰ টু থাউজেণ্ড কোকৰাঝাৰ ডিষ্ট্ৰিক্ট ফাইভ ভিলেজাৰ্ছ ৱেৰ ব্ৰাণ্ডেড এছ উইচেছ এণ্ড কিল ফৰ্মাৰ ডি জি পি কুলধৰ চিকিয়া ৰিয়েলাইট গ্ৰেভিটি অব দ্য মেইন এণ্ড ইনিচিয়েট প্ৰজেক্ট পঢ়ৰি যেতিয়া দুহেজাৰ চনত কোকৰাঝাৰ জিলাত পাঁচগৰাকীকৈ মানুহক তেওঁলোকে ডাইনী সন্দেহত হত্যা কৰিলে তো তেতিয়া কি হ'ল আমাৰ অসমৰ এজন পূৰ্বৰ ডি জি পি আছিলে কুলধৰ শইকীয়া বুলি তেওঁ এটা ইনিচিয়েট এটা প্ৰয়াস কৰিলে আৰু সেই প্ৰজেক্টটোৰ নাম হৈছে প্ৰজেক্ট পঢ়ৰি আৰু এই প্ৰজেক্ট পোহৰীৰ দ্বাৰা কি কৰিছিল থ্ৰ ডিছ প্ৰজেক্ট এ ব্ৰীজ অফ ফ্ৰেণ্ডশ্বিপ বিটুইন দ্য পুলিচ এণ্ড কমিউনিটিজ দিছ উইল হেল্প পুলিচ টু গেট প্ৰায়াৰ ইনফৰমেশ্যন ফ্ৰম দ্য কমিউনিটিছ অফ এনি ছাচ প্ৰবেবল ইনচিডেণ্ট আৰু এই প্ৰজেক্ট পঢ়ৰীৰ জৰিয়তে কি কৰিছিলে আমাৰ অসম পুলিচ আৰু যিবোৰ কমিউনিটিছ আছে আমাৰ অসমত থকা তেওঁলোকৰ মাজত এটা বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি তুলিছিল যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পূৰ্বে পুলিচে তেওঁলোকৰ পৰা এই তথ্যসমূহ লাভ কৰে আৰু যাৰ দ্বাৰা পুলিচে আগতীয়াকৈ সেই ঘটনাটো তেওঁলোকে ৰোধ কৰিব পাৰিব আৰু এয়া হৈছে প্ৰজেক্ট পোহৰী ঠিক সেইদৰে আমাৰ অসমৰ পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াইও এটা প্ৰগ্ৰেম ইনিচিয়েট কৰিছিলে সেইটো আছিলে সংস্কাৰ মানুহে মানুহৰ বাবে আৰু এই প্ৰগ্ৰেমৰ জৰিয়তে তেওঁ কি কৰিছিলে উইথ এ ভিজন টু ফ্ৰী পিপুল ফ্ৰম মিছ বিলিভ এন চুপাৰ ষ্টিচনছ মানে তেওঁ আমাৰ অসমৰ মানুহক যিবোৰ মিছা বিশ্বাস কু সংস্কাৰ বা অন্ধবিশ্বাস আছে সেইবোৰ দূৰ কৰাৰ বাবেও এটা প্ৰয়াস কৰিছিলে সেইটো হ'ল কি সংস্কাৰ মানুহে মানুহৰ বাবে এয়া চাওক এয়া চাওক মই অসমীয়াটো যোগান ধৰিছোঁ যিসকল ষ্টুডেণ্টে কৈছিলে যে তেওঁলোকক অসমীয়াত লাগে বুলি ত' মই অসমীয়াটো তেওঁলোকক যোগান ধৰিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে পঢ়ি চাব এইখিনি প্ৰজেক্ট পঢ়োৱাৰ বিষয়ে ত' একজামত এনেকুৱা সুধি দিব পাৰে যে প্ৰজেক্ট পঢ়ি যিটো এটা প্ৰয়াস আছে এই প্ৰজেক্ট পঢ়ৰি প্ৰয়াসটো কিহৰ লগত জড়িত হৈছে মিছন বিৰুবালা বিৰুবালা ৰাভা ফ্ৰম ঠাকুৰবিলা ভিলেজ অফ গোৱালপাৰা ডিষ্ট্ৰিক্ট ইজ এন ইণ্ডিয়ান এক্টিভিষ্ট হু কেম্পেইন এগেইনষ্ট উইড ক্ৰাফ্ট এণ্ড উইড ছান্তিং ইন আছাম বিৰুবালা ৰাভা হৈছে আমাৰ অসমৰ এগৰাকী এক্টিভিষ্ট আমাৰ যিটো ডাইনী হত্যা আছে সেই ডাইনী হত্যাৰ বিৰুদ্ধে এটা এৱাৰনেছ প্ৰগ্ৰেম চলায় আৰু তেখেতৰ এটা সংগঠন আছে এই সংগঠনটোৰ নাম কি হয় সেইটো হৈছে মিছন বিৰুৱালা আৰু এই সংগঠনটোৰ জৰিয়তে তেওঁ কি কৰে আমাৰ অসমৰ বিভিন্ন প্ৰান্তত যিবোৰ দাইনী হত্যাৰ দৰে অন্ধবিশ্বাস বা কু সংস্কাৰ চলি আহিছে তেওঁ সেইবোৰ প্ৰতিৰোধৰ বাবে মানুহক সজাগ সৃষ্টি কৰে সজাগতাৰ সৃষ্টি কৰে আৰু তেওঁ বিভিন্ন পদক্ষেপ লৈছে তাৰ বাবে চি ৰেস্কিউড অভাৰ ফিফটি ওমেনছ ফ্ৰম বিং ব্ৰাণ্ডেড এজ উইছ আৰু বিৰুবালাৰ বাবে এতিয়ালৈকে পঞ্চাছগৰাকীতকৈ অধিক মহিলাক এই দাইনী হত্যাৰ পৰা তেওঁ ৰক্ষা কৰিছে আৰু দুহেজাৰ পাঁচ চনত তেওঁক শান্তিৰ নোবেল বঁটাৰ বাবেও তেওঁক নৱনীত কৰা হৈছিলে আমাৰ ভাৰতবৰ্ষৰ পৰা আৰু দুহেজাৰ একৈছ চনৰ পঁচিছ জানুৱাৰীত তেখেতক পদ্মশ্ৰী উপাধিৰে তেওঁক সন্মানিত কৰা হয় প্ৰতিমা বৰুৱা পাণ্ডে মেম'ৰিয়েল এৱাৰ্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী এই বঁটাটোৰ বিষয়ে চাওঁ চাওঁ আহক দুহেজাৰ তেইছ চনত এই প্ৰতিমা বৰুৱা পাণ্ডে মেম'ৰিয়েল এৱাৰ্ডটো লাভ কৰিছিলে কোনে শ্ৰী ৰহেন্দ্ৰ নাথ ব্ৰহ্মাই আৰু তেওঁ কোন হয় বড়ো ফক আৰ্টিষ্ট হয় আৰু প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ডৰ বিষয়ে চাওঁ আহক ইট ৱাছ ইনষ্টিটিউটেড বাই অল আছাম ষ্টুডেণ্টছ ইউনিয়ন বা আছো ইয়াক কোনে প্ৰদান কৰে সদৌ অসম ছাত্ৰ সন্থাই ইয়াক প্ৰদান কৰে এই ফটোখন চালে আপোনালোকে গম পাব এইজন অসম ছাত্ৰ সন্থাৰ উপদেষ্টা হয় তেওঁলোকে প্ৰদান কৰি আছে এই বঁটাটো দ্য এৱাৰ্ড ইজ গিভেন এনুৱেলি অন ডিচেম্বৰ টুৱেণ্টি চেভেন দ্য ডেথ এনিভাৰ্চাৰী অৱ দ্য লেজেণ্ডেৰী ফ'ক আৰ্টিষ্ট প্ৰতিমা বৰুৱা পাণ্ডে আৰু প্ৰত্যেক বছৰ সাতাইছ ডিচেম্বৰৰ তাৰিখতে এই বঁটাটো প্ৰদান কৰা হয় কাৰণ সাতাইছ ডিচেম্বৰৰ তাৰিখতে প্ৰতিমা বৰুৱা পাণ্ডেৰ তেওঁৰ মৃত্যু হৈছিলে আৰু তেওঁৰ এই মৃত্যু দিৱসটোতে এই বঁটাটো পালন প্ৰদান কৰা হয় আৰু এই এৱাৰ্ডত কি কি থাকে চাম আহক এই বঁটাটোত কি প্ৰদান কৰা হয় পঁচিছ হাজাৰ টকাৰ লগত এখন শৰাই এখন মানপত্ৰ এখন গামোচা আৰু এখন চেলেং চাদৰ আৰু এখন এৰীৰে তৈয়াৰী এটা জেকেট তেওঁলোকে প্ৰদান কৰে পাছৰ টপিকটো হৈছে প্ৰণাম এক এই প্ৰণাম একটো কি হয় বা প্ৰণাম আইনখন কি হয় আমি চাওঁ আহক প্ৰণামৰ ফুল মিনিং হৈছে পেৰেণ্টছ ৰেচপনচিবিলিটি এণ্ড নৰ্মছ ফৰ একাউণ্টেবিলিটি এণ্ড মনিটৰিং এক্ট টু থাউজেণ্ড চেভেন আৰু চমুকৈ কবলৈ গলে এইখন আমাৰ অসম চৰকাৰৰ দ্বাৰা প্ৰণয়ন কৰে এখন আইন যাৰ দ্বাৰা কি হব যিবোৰ অসম চৰকাৰৰ আণ্ডাৰত থকা চৰকাৰী চাকৰিয়াল আছে সেই চৰকাৰী চাকৰিয়ালসকলে নিজৰ অভিভাৱকসকলক আৰু যিবোৰ তেওঁলোকৰ ভাই ভনী আছে দিয়া নোহোৱা অবিবাহিত আৰু যিসকল সেইভাৱে সক্ষম তেওঁলোকক চোৱা চিতা কৰিব লাগিব ইয়াৰ এটা টাৰ্মছ আছে ইফ দ্য প্ৰণাম কমিশ্যন গেটছ এ কমপ্লেইন ডেট পেৰেণ্টছ অফ দ্য ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী আৰ বিং ইগন'ৰ্ড দেন টেন টু ফিফটিন পাৰ্চেণ্ট অফ দ্য এমপ্লয়ী চেলেৰি উইল বি ডিডাক্টেড বাই দ্য গভৰ্ণমেণ্ট এণ্ড পে' টু দ্য পেৰেণ্টছ অ' ডিফাৰেণ্টলি চিভ ডিফাৰেণ্টলি এবল চিবলিংছ মানে যদিহে প্ৰণাম এক্টৰ অন্তৰ্ভুক্ত যদিহে প্ৰণাম এক্টত কমিশ্যনত যদিহে কমপ্লেইন কৰা যায় তেওঁলোকৰ দ্বাৰা মানে পেৰেণ্টছ বা তেওঁলোকৰ চিবলিঙে যদি কমপ্লেইন কৰি দিয়ে তেওঁলোকক চোৱা চিতা কৰা নাই বুলি তেতিয়াহ'লে কি কৰিব এই এমপ্লয়ীজনৰ দৰমহাৰ পৰা টেন টু ফিফটিন পাৰ্চেণ্ট মানে দহৰ পৰা পোন্ধৰ শতাংশ দৰমহা তেওঁলোকে কাটি দিব আৰু সেই দহৰ পৰা পোন্ধৰ শতাংশ টকাটো কি কৰিব এই তেওঁলোকৰ পেৰেণ্টছ বা শিৱলিংক তেওঁলোকে চৰকাৰে দি দিব এতিয়া লিখা আছে চাওক ইট ইজ কম্পালচৰি মানে ই বাধ্যতামূলক তেওঁলোকক চোৱা চিতা কৰাটো আৰু যদি চোৱা চিতা নকৰে তেওঁলোকে তাৰ এগেইনষ্টত কমপ্লেইন কৰিব পাৰে আৰু তাৰ তেতিয়া কি হ'ব এই প্ৰণাম কমিশনে তেওঁলোকে একশ্যন ল'ব দহৰ পৰা পোন্ধৰ শতাংশ দৰমাহৰ পইচা তেওঁলোকে মাহিলী কাটি দিব ঈশ্বৰ টপিকটো চাওঁ হওক হৈছে চৰচ মেলা এই চৰচ মেলানো কি হয় আমি চাওঁ হওক এই চৰচ শব্দৰ অৰ্থ হৈছে চেলছ অফ আৰ্টিকেলছ অফ ৰুৰেল আৰ্টিষ্ট এণ্ড ছচাইটি মানে ইয়াৰ অৰ্থ হৈছে গ্ৰাম্য অঞ্চলৰ শিল্পীসকলৰ নিৰ্মাণ কৰা সামগ্ৰীসমূহ বিক্ৰী কৰা এখন সমাজ বা তাক চমুকৈ স্বৰচ বুলি কোৱা হয় দুহেজাৰ তেইছ চনৰ চৰচ মেলাখন ক অনুষ্ঠিত কৰা হৈছিলে গণেশ মন্দিৰ ইন্দোৰ ষ্টেডিয়াম গুৱাহাটীত আৰু চৰচত কি কৰা হয় যিবোৰ আমাৰ অসমৰ আত্মসহায়ক গোট আছে আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আত্মসহায়ক গোটবোৰ আহে আৰু তেওঁলোকে একেলগে এই প্ৰদৰ্শনী অনুষ্ঠানত তেওঁলোকৰ নিৰ্মিত সামগ্ৰী আছে এইবোৰ তেওঁলোকে প্ৰডাক্ট আছে তেওঁলোকে তাত বেচা কিনা কৰে আৰু ইয়াক কোনে ষ্টাৰ্ট কৰিছিলে আছাম ষ্টেট ৰুৰেল লেভলিহুড মিছনে এতিয়া আমি মাৰ্চ মাহৰ কেইটামান কাৰেণ্ট এফেয়াৰ্চৰ আমি এম চি কিউ চাওঁ আহক হু বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ফুটবল প্লেয়াৰ টু প্লে' ওৱান ফিফটি প্লাছ ইণ্টাৰনেশ্যনেল মেচেছ এশ পঞ্চাছতকৈ অধিক ফুটবল খেল খেলা আমাৰ ভাৰতবৰ্ষৰ প্ৰথমজন খেলুৱৈ কোন ইয়াক শুদ্ধটো হৈছে সুন্দী চেত্ৰী এইখন ফটো চাওক সুনীল চেত্ৰীৰ ফটো সকলোৱে চিনি পায় তেওঁকাম দা ফাৰ্ষ্ট এভাৰ ইণ্ডিয়ান টু উইন এ মেন চিংগল ট্ৰফী এট ৱৰ্ল্ড টেবুল টেনিছ ফেডাৰ চিৰিজ ইভেণ্ট বিশ্ব টেবুল টেনিছ ফেডাৰ চিৰিজত আমাৰ পুৰুষৰ একক ট্ৰফী মানে চিংগলছ ট্ৰফি লাভ কৰা প্ৰথমজন ভাৰতীয় খেলে কোন ইয়াৰ সুধৰটো হৈছে জি চাঠিয়া আৰু এইখন এইজন হৈছে জি চাঠিয়া এইখন ফটো চাওক এজ ব্লেক পেৰিছ অলিম্পিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ভৱিষ্যতে হ'ব লগা যিখন পেৰিছ অলিম্পিক আছে দুহেজাৰ চৌবিছ চনৰ সেই অলিম্পিকখনৰ ফ্লেগ বিয়াৰ মানে ধৈৰ্য বাহক যিখন আমাৰ ভাৰতবৰ্ষৰ জাতীয় পতাকা আছে প্ৰতিখন দেশৰ প্ৰতিনিধি মানে খেলুৱৈসকলে নিজৰ নিজৰ দেশৰ যিখন পতাকা আছে সেইখন পতাকালৈ তেওঁলোকে আৰম্ভণি অনুষ্ঠানত তেওঁলোকে সেইখন কঢ়িয়াই লৈ যায় আৰু ঠিক আমাৰ ভাৰতবৰ্ষৰ এই পতাকাখন কোনে কঢ়িয়াব ফ্লেগ বিয়াৰৰ কোন হ'ব আমাৰ এজন ফেমাছ টেবুল টেনিছ প্লেয়াৰ কোন হয় তেওঁ শৰত কমাল এইটো মনত ৰাখিব আৰু সেই অলিম্পিকতে যিখন টৰ্চ বিয়াৰ মানে যিখন যিটো জুই শিখা থাকে সেই জুই শিখাটো কোনে কঢ়িয়াব আমাৰ পূৰ্বৰ অলিম্পিক বঁটা বিজয়ী অভিনৱ বিন্দ্ৰাই আৰু অভিনৱ বিন্দ্ৰাই তেওঁ আপোনালোকে কমেণ্ট মাৰিবচোন অভিনৱ বিন্দ্ৰাই কোন চনৰ অলিম্পিকত তেওঁ গ'ল্ড মেডেল পাইছিল আৰু কি ইভেণ্টৰ কাৰণে তেওঁ গ'ল্ড মেডেল পাইছিল টাইগাৰ ট্ৰাইভ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এ বায়লেটাৰেল এণ্ড টাই চাৰ্ভিচ এক্সাৰচাইজ বিটুইন হুইচ কান্ট্ৰি মানে টাইগাৰ ট্ৰাইফ নামৰ এই যিটো এটা যুদ্ধাভ্যাস

নৰ্থ ইষ্ট গেমছত কেইখন ৰাজ্যই ট'টেল অংশগ্ৰহণ কৰে চাওঁ আহক টুটেল আঠখনে অংশগ্ৰহণ কৰে সেইকেইখন হৈছে আমাৰ নৰ্থ ইষ্টৰীয় ৰাজ্য অৰুণাচল প্ৰদেশ আছাম মণিপুৰ মেঘালয় মিজোৰাম ছিকিম ত্ৰিপুৰা এণ্ড নাগালেণ্ড এই আঠখন ৰাজ্যই তেওঁলোকে অংশগ্ৰহণ কৰে আৰু কেতিয়া অনুষ্ঠিত হ'ব এইটিন মাৰ্চ টু টুৱেণ্টি থ্ৰী মাৰ্চ হু হেজ বিন ৰিচিভ দ্য ভূটানছ হাইষ্ট চিভিলিয়ান এৱাৰ্ড দ্য অৰ্ডাৰ অফ দ্য ড্ৰাং কালিফু ভূটানৰ সৰ্বোচ্চ অসামৰিক সতা দ্য অৰ্ডাৰ অৱ দ্য ড্ৰোক গোলপু নামৰ এই বঁটাটো কোনে কোনজন বিদেশী মানুহে লাভ কৰিছে মানে ভূটানৰ কাৰণে বিদেশীয়ে হ'ব তো এই ফৰেন মানুহ কোনে লাভ কৰিছে ফাৰ্ষ্টবাৰৰ বাবে সেইজন হৈছে আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ এই বঁটাটো লাভ কৰিবলৈ সক্ষম হৈছিল আৰু ঠিক আৰু নৰেন্দ্ৰ মোদীয়ে দুহেজাৰ একৈশ চনৰ ডিচেম্বৰ মাহতো ভূটানৰ এটা সৰ্বোচ্চ অসমৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছিলে সেইটো হৈছিলে নাগদাক পেল গি হৰ্লো এইটো তেওঁ দুহেজাৰ একৈশ চনে লাভ কৰিছিলে এইটো বঁটা হো হেজ ৰিচিভ দ্য প্ৰেষ্টিজিয়াছ পি ভি নৰসিংহৰ ৰাও মেম'ৰিয়েল এৱাৰ্ড ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দুহেজাৰ চৌবিছ চনৰ যিটো পি ভি নৰসিংহ ৰাও সুৰণি বঁটা আছে এই বঁটাটো কোনজন পাৰ্চনেলিটিয়ে লাভ কৰিছে আপোনালোকে এই ফটোখন চালেই গম পাব কোন তেওঁ এই হৈছে আমাৰ ভাৰতবৰ্ষৰ এজন বিখ্যাত ইণ্ডাষ্ট্ৰিয়েলিষ্ট ৰতন টাটা তেওঁ এই দুহেজাৰ চৌবিছ চনৰ এই বঁটাটো লাভ কৰিবলৈ সক্ষম হৈছে ফাৰ্ষ্ট তেজাছ এম কে এ ৱান এয়াৰক্ৰাফ্ট ৱাছ মেড বাই হুইচ কোম্পানী আমাৰ ভাৰতবৰ্ষৰ ইণ্ডিজিনাছলি মানে নিজাকৈ নিৰ্মাণ কৰা তেজাছ এম কে এ ওৱানে এই যিখন এয়াৰক্ৰাফ্ট আছে এই এয়াৰক্ৰাফ্টখন কোনটো কোম্পানীয়ে নিৰ্মাণ কৰিছে ইয়াৰ শুধৰটো আপোনালোকে জানে চাগে ইয়াৰ সুধৰটো হৈছে এইচ এ এল হল মানে এইচ এ এলৰ ফুল মিনিং হৈছে হিন্দুস্তান এয়ৰনটিক্স লিমিটেড আৰু ইয়াত বিভিন্ন প্ৰকাৰৰ এয়াৰক্ৰাফ্ট ইয়াত নিৰ্মাণ কৰা হয় এই এইচ এ এল এই কোম্পানীটো সেই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ